নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ নাওলেছ এনালাইছ নামৰ ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি আমি আলোচনা কৰিম ভূতাত্ত্বিকভাৱে আমাৰ ভাৰতবৰ্ষ কেনেকৈ উৎপত্তি হৈছিল আৰু বৈজ্ঞানিকসকলে এই উৎপত্তিৰ বিষয়ে কেনেকৈ আলোচনা কৰিছে। আজিৰ পৰা প্ৰায় 20 কোটি বছৰ আগতে আমাৰ পৃথিৱীৰ দেশসমূহৰ মাজত বৰ্তমান দেখা পোৱাৰ দৰে কোনো ধৰণৰ বিভাজন হোৱা নাছিল। অৰ্থাৎ সকলো দেশ লগ হৈ এখন মহাদেশ হৈ আছিল আৰু সেই মহাদেশখনৰ নাম সেই সময়ত বৈজ্ঞানিকসকলে দিছিল পেনজিয়া। আৰু সেই পেনজিয়াৰ চাৰিওদিশে এখন মহাসাগৰ আছিল যাৰ নাম আছিল পান্থালুছা। আজিৰ এই মহাদেশসমূহ পেনজিয়া মহাদেশৰ পৰা বহু কোটি বছৰ আগতে বিভক্ত হৈ বৰ্তমান দেখা পোৱা এই মহাদেশসমূহৰ সৃষ্টি হৈছে। অৰ্থাৎ পেনজিয়াৰ পৰা বিভক্ত হৈ অহা দেশসমূহক বিভিন্ন নামেৰে জনা যায়। লাহে লাহে পৃথিৱীত থকা ফলকসমূহৰ মাজত বিভাজনৰ ফলত এই ফলকসমূহ গতি কৰিবলৈ আৰম্ভ কৰিলে আৰু এটা নিৰ্দিষ্ট স্থানত ৰলগৈ। আৰু এই মহাদেশখনৰ পৰা এণ্টাৰ্কটিক চাৰ্কুলৰ পৰা ভাৰত, অষ্ট্ৰেলিয়া, দক্ষিণ আমেৰিকা, আফ্ৰিকা আদি ভাগত বিভক্ত হৈ গ'ল। পৃথিৱীৰ আভ্যন্তৰত ফলকসমূহৰ বিৱৰ্তনৰ ফলত ভূভাগৰ সঞ্চালন হৈ থাকে। এই তত্ত্বটো জাৰ্মান দেশীয় বতৰ বিজ্ঞানী আলফ্ৰেড ৱেজেনাৰে আগবঢ়াইছিল। কোটি কোটি বছৰ আগতে যেতিয়া পেনজিয়া মহাদেশখন বিভাজিত হৈছিল তেতিয়া দুটা ভাগত বিভক্ত হৈ আছিল। ইয়াৰে দক্ষিণ অংশটোক গণ্ডৱানালেণ্ড আৰু উত্তৰ অংশটোক লুৰেছিয়া নামেৰে জনাজাত আছিল আৰু তাৰ মাজৰ অংশক কৃষি সাগৰ নামেৰে জনাজাত আছিল। লুৰেছিয়া নামৰ অংশটো বিভক্ত হৈ উত্তৰ আমেৰিকা, ইউৰোপ, এছিয়া নামেৰে বিভাজিত হ'ল আৰু গণ্ডৱানালেণ্ড বিভাজিত হোৱা অংশক আফ্ৰিকা, অষ্ট্ৰেলিয়া নামেৰে জনাজাত হয়। বৰ্তমান ভাৰতবৰ্ষ ভৌগোলিকভাৱে এছিয়া মহাদেশত অৱস্থিত যদিও কোটি কোটি বছৰ আগতে ভাৰতবৰ্ষ আছিল গণ্ডৱানালেণ্ডৰ অংশ। কিন্তু ফলকসমূহ বিৱৰ্তন আৰু জোৱাৰৰ ফলত ভাৰতবৰ্ষ এছিয়াৰ ফালে গতি কৰিবলৈ আৰম্ভ কৰিলে আৰু এনেদৰে বছৰ বছৰ ধৰি গতি কৰি বৰ্তমান লাডাখ অঞ্চলত খুন্দা খাই ভাৰত আৱিষ্কাৰ হৈছিল। আৰু দুখন ফলক খুন্দা খোৱাৰ ফলত মাজৰ অংশটো ওপৰলৈ উঠি গৈ হিমালয় পৰ্বতৰ সৃষ্টি হৈছিল। বন্ধুসকল, এই তত্ত্বটো জাৰ্মান দেশীয় বতৰ বিজ্ঞানী আলফ্ৰেড ৱেজেনাৰে মহাদেশসমূহৰ এনেধৰণৰ স্থানান্তৰণ সম্পৰ্কীয় ঘটনাৱলী ব্যাখ্যা 1912 চনত উত্থাপন কৰিছিল। আলফ্ৰেড ৱেজেনাৰৰ মতে পৃথিৱীৰ আৱৰ্তন আৰু জোৱাৰ সৃষ্টিৰ ফলত উদ্ভৱ হোৱা দুই ধৰণৰ বলৰ ক্ৰিয়াই মহাদেশসমূহক পূৰ্বৰ অৱস্থানৰ পৰা আঁতৰাই আনি পৃথিৱীৰ উপৰিভাগৰ আন কিছুমান নতুন অৱস্থানত পুনৰ প্ৰতিষ্ঠা কৰিছিল আৰু এই তত্ত্বটোক মহাদেশীয় বিস্থাপন তত্ত্ব বোলা হয়। আৰু এনেধৰণে বহু বছৰ কোটি কোটি বছৰ পাছত আমাৰ ভাৰতবৰ্ষৰ লগতে হিমালয়ৰ সুউচ্চ পৰ্বতৰূপে চিহ্নিত হৈছে।